নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ আমাৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ চুঙা পিঠা বনোৱাৰ এটা বৰ ধুনীয়া পদ্ধতি লৈ। পদ্ধতিটো হ'ল এয়া, এনেকৈ ধুনীয়াকৈ কলপাতত আপোনালোকে চুঙা পিঠা বনাই পাইছেনে বাৰু? যদি বনাই পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়া ধুনীয়াকৈ গম পাব আপোনালোকে চুঙা পিঠাটো এনেধৰণে কলপাতত মেৰিয়াই ধুনীয়াকৈ কেনেকৈ বনায়। আৰু যদি এইটো পদ্ধতিৰে বনোৱা যায় তেতিয়াহ'লে চুঙা পিঠাটো উলিয়াবলৈ ভাল হয়, ষ্ট'ৰ কৰিবলৈ ভাল হয়, বহুদিন ষ্ট'ৰ কৰিব পৰা যায়, ফ্ৰিজত থৈ মেলি খাব পাৰি চুঙাৰ পৰা উলিয়াই, আৰু চুঙাত লাগি নধৰে। গতিকে ব'লকচোন চাওঁ আমি ভিডিঅ'টো কেনেকৈনো বনালে। এইটো মায়ে চুঙা পিঠাবোৰ ভৰাবলৈ আৰম্ভ কৰিছে। চুঙাত চাউলখিনি ভৰাবলৈ কলপাতত ধুনীয়াকৈ মেৰিয়াই লৈছে। চাউলখিনি 2-3 ঘণ্টাৰ কাৰণে তিয়াই লোৱা হয় আৰু এইখিনি অলপ টুকি লোৱা গৈছে। তাৰপিছত সমানে ধুনীয়াকৈ কলপাতত দি এইখিনি মেৰিয়াই এতিয়া চুঙাত ভৰাই যাব। আপোনালোকে ভালকৈ চাই গ'লে কথাটো ধুনীয়াকৈ ধৰিব পাৰিব। চুঙা পিঠা যিসকলে বনায় তেওঁলোকে সকলোখিনি জানেই, চাউল কিমান সময় তিয়াব লাগে বা চুঙাত কিমান পানী দিব লাগে সেইখিনি জানে। তথাপিও মায়ে কৰি গৈ থকাখিনি আপোনালোকে ভালকৈ যদি মন দি চাই তেতিয়াহ'লে ধুনীয়াকৈ গম পাব। মই মাক লাহে লাহে কৰিব দিছোঁ আৰু চুঙা পিঠাৰ পদ্ধতি আপোনালোকে জানে। মই অকল কলপাতত কেনেকৈ মিৰিয়াই বান্ধে সেইটোহে দেখাব বিচাৰিছিলোঁ। মই যেতিয়া এইখিনি এনেকুৱা ধৰণৰ পিঠা আনি খুৱাইছিলোঁ মানুহক, তেতিয়া মানুহবোৰে মোক সুধিছিলে যে কেনেকৈ বনাই পদ্ধতিটো ক'বাচোন। সেইটো কাৰণে মই ভিডিঅ'টো বনাইছোঁ, বহুতে নাজানে। গোটেইবোৰ চুঙাত ভৰোৱা হোৱাৰ পিছত এতিয়া পানী ভৰোৱাৰ পাল, চাউলখিনি সিজিবলৈ যিহেতু পানী লাগে গতিকে পানী দি থাকিব আপোনালোকে যেতিয়ালৈকে চুঙাটোত পানী সোমোৱা বন্ধ নহয়। তাৰমানে কি হ'ব, খালী জেগা আছিলে নহয়, এই খালী গোটেই খালী জেগাখিনিত পানী ভৰ্তি হ'ব লাগিব। এতিয়া এইখিনি যে দি আছে আপোনালোকে ভালকৈ মন দি চাওক, ইয়াত মায়ে দি আছে, এটা চুঙাতে বহুতখিনি পানী সোমাইছে। কিছুমান চুঙা অলপ ডাঙৰ থাকে, কিছুমান অলপ সৰু থাকে, গতিকে কিছুমানত অকণমান কম পানী লাগিব আৰু কিছুমানত অলপ বেছি পানী লাগিব পাৰে। চুঙা পুৰালে আমাৰ ৰাতিয়ে হৈ গৈছিলে। আমি বাহিৰতে আমাৰ চৌকা এখন আছে, এইখনতে মায়ে ধুনীয়াকৈ এনেকৈ বনাই লৈছে। এই আগত যে দেখিছে এইফালে কল পচলা দি লৈছে। তাৰপিছত ৰাতি আৰু এনেকৈ আমি পুৰিলোঁ। ভালকৈ পুৰি ল'ব যাতে চাউলখিনি ধুনীয়াকৈ সিজে। আমাৰ চুঙা পিঠা ৰেডি হৈ গ'ল। এতিয়া এইখিনি কাটিব লাগে। মাহখিনি যিহেতু অলপ কোমলীয়া হয়, কোমলীয়া বাঁহৰে লয়, গতিকে এইটো কাটিবলৈ সহজ হয়। দেখিছেনে মায়ে চুৰি এখন লৈছে, সৰু চুৰি এখন, কটাৰী ওলোৱা নাই,
আলুকে চুঙা পিঠা কিহল কিহৰ লগত খায় বাৰু? মই শিলচৰত দেখিছোঁ ভাজিৰ লগত খায়, আলু ভাজাৰ লগত খায়, আৰু বুট ভাজাৰ লগত খায়, গাখীৰৰ লগত খায়। আপোনালোকে কেনেকৈ কেনেকৈ খায় জনাবচোন। আমাৰ ঘৰত চৌকাই চৌকাই, ভিতৰতো এটা চৌকা আছে, বাহিৰতো চৌকা আছে। মায়ে ইমান ধুনীয়াকৈ বনালিছে চৌকা। আমাৰ চুঙা পিঠা ৰেডি। এতিয়া এইখিনি কাটি মেলি অলপ সৰু সৰু কৰিলে আপোনালোকে এইখিনি ষ্ট'ৰ কৰিব পাৰে ধুনীয়াকৈ। আমি এনেকৈ ষ্ট'ৰ কৰি খাওঁ।